হ্যালো বন্ধুসকল, আজি এয়া মোনাবাৰী টি ষ্টেটত সাগৰ দেঘত বিয়া আৰু তেখেতৰ ডাঙৰ ল'ৰা সমীৰ দে আৰু পুতুল দাদা হয়নে একেত হৈছে দৰা আৰু এখেতৰ ঘৰতে বিয়া। এখেতৰ বিয়া খাবলৈ আহিছোঁ। সো তোমাৰ সৰু ব্লগ এটা বনাই আছোঁ আৰু ইয়াতে মই সকলোকে কভাৰ কৰিবলৈ বিচাৰিম। ইয়াত উপস্থিত সকলোকে কিছুমান ইয়াত তাত কৈ আছে, যিমানখিনি পাৰিম সিমানখিনিক মই কভাৰ কৰি আছোঁ। সো তোমাৰ আগলৈ সোমাই যাওঁ ভিতৰলৈ গেটৰ পৰা। এয়া বিয়া ঘৰত দেখিছে, সুন্দৰ পৰিৱেশ, সুখামুখৰ পৰিৱেশ। সকলো বিয়ালৈ আহিছে, বিয়ালৈ ন কইনাক দৰা কইনাক আশীষ দিবলৈ আৰু এয়া ইয়াতে ধুনীয়াকৈ মানুহ বহি আছে। মই কইনাক দিলে যাওঁগে মই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। দেখুৱাবলৈ চেষ্টা কৰি আছো। কোনফালে যাওঁ? আচ্ছা ঠিক আছে, মই ব্লগটো বনাই আছো আপোনালৈ আৰু মানুহৰ ভিৰ দেখিছে আৰু এয়া মানুহখিনিক দেখাবলৈ মই চেষ্টা কৰি আছো। সম্পূৰ্ণ দেখি আছে, ইয়াত ধুনীয়াকৈ মানুহখিনি বহি আছে। ইয়াতে মই কথা কৰিম সকলোখিনি মানুহখিনিক মই কভাৰ কৰি আছোঁ। ইয়াতে বহি আছে কইনা আছে, মই কইনা ওচৰলৈ যাম। তাৰ আগতে মই ইয়াত উপস্থিত আলহীক মই দেখুৱাই আছোঁ। তো এয়া ইয়াত সুন্দৰভাৱে মানুহখিনি বহি বিয়া উপভোগ কৰি আছে। বিয়ালৈ অহা সকলোকে ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি গহনা পৰিধান কৰি এয়া বহি আছে আৰু বিয়া উপভোগ কৰি আছে। মই এতিয়া কইনা ওচৰলৈ আহিছোঁ, কইনা বহুৱা ঠাইডোখৰ দেখুৱাই আছোঁ আৰু মই কইনা ওচৰলৈ আহিলোঁ। ন কইনা হয়নে? চতৰ ন কইনা ওচৰলৈ আহিছোঁ। ন কইনাৰ লগত চিনাকি হ'ম, তেখেতৰ পৰা অকণমান কিছু কথা সুধিম। আপোনাৰ নামটো কি আছিলে? আপোনাৰ ঘৰটো বালিপাৰা। তো বালিপাৰাৰ পৰা পুতুলাই বিয়া পাতি আনিছে ধুনীয়া কইনাজনী আৰু আমি আশা কৰিছোঁ ঘৰখনৰ লগতে নিজৰ দাম্পত্য জীৱন সুখৰ কৰি তোলক আৰু সকলো লগত মিলা প্ৰীতিৰে সংসাৰ আগবঢ়াওক। তো এয়া হৈছে আমাৰ কইনা আৰু আৰু থিয় হৈ দিব নেকি? আৰু এইদৰে গিফ্ট দিয়া আমাৰ ইয়াত প্ৰথাও আছে, গতিকে গিফ্ট দিয়া হয় আৰু এইজনী হৈছে আমাৰ কইনাজনী। তো থেংক ইউ, মই সৰু ব্লগ এটা বনালোঁ আৰু মোৰ ইউটিউব চেনেল আছে, চ'তো মই মোৰ চেনেলত দিম। আশা কৰোঁ আপোনালোকে চাব আৰু আপোনালোকৰ স্মৃতিটো থাকি যাব। থেংক ইউ।